সাৱধান জান শুন বুলি হোৱাটছএপত মেছেজ কৰাৰ আগতে এইকেইটা দিশলৈ নজৰ দিয়ক। জান ভাত খালানে? কি কৰিছা? ক'ত আছা? এনেধৰণে মেছেজ কৰোঁতে এতিয়াৰে পৰা সাৱধান হওক। প্ৰিয়জনৰ সৈতে যোগাযোগ কৰাৰ পৰা অফিচৰ গ্ৰুপলৈ সকলোতেই এতিয়া হোৱাটছএপ এৰাব নোৱাৰা সংগী। পৃথিৱীৰ বেছি সংখ্যক লোকৰেই চেটিং এপ হিচাপে হোৱাটছএপ প্ৰথম পছন্দ। কিন্তু এই হোৱাটছএপ নিৰাপত্তাৰ ক্ষেত্ৰত ভৰসাৰ যোগ্য এপ নে? সম্প্ৰতি হোৱাটছএপৰ নিৰাপত্তাক লৈ বহু প্ৰশ্ন উত্থাপিত হৈছে। গ্ৰাহকৰ একাউণ্ট সুৰক্ষিত ৰখাত হোৱাটছএপ ব্যৰ্থ হৈছে বুলিও অভিযোগ উত্থাপিত হৈছে। হোৱাটছএপৰ বিৰুদ্ধে উত্থাপিত হোৱা এই অভিযোগৰ পিছতেই হোৱাটছএপে এই বিষয়ে বিবেচনা আৰম্ভ কৰা বুলি প্ৰকাশো কৰিছে। ইতিমধ্যে হোৱাটছএপে পুৰণা হোৱাটছএপসমূহ আপডেটৰ বাবে পৰামৰ্শ আগবঢ়াইছে। ছেপ্টেম্বৰৰ আৰম্ভণিতে হোৱাটছএপৰ এইসমূহ গাফিলতিৰ কথা পোহৰলৈ আহিছিল। হেকাৰে বিশেষ কোড ব্যৱহাৰ কৰি হোৱাটছএপ ব্যৱহাৰকাৰীৰ ফোন বা ভিডিঅ' কল ৰিচিভ কৰিব পাৰে। ইণ্টিজাৰ অভাৰফ্ল' পদ্ধতিৰে এই কাম কৰিব পাৰে হেকাৰে। এই বিবৃতি প্ৰকাশ হোৱাৰ পিছতেই হোৱাটছএপে ইণ্টিজাৰ অভাৰফ্ল' পদ্ধতি ব্যৱহাৰৰ কথা স্বীকাৰ কৰিছে। অৰ্থাৎ ইয়াৰ মাধ্যমেৰে বিশ্বৰ যিকোনো প্ৰান্তৰ পৰা বিশেষ কোড ব্যৱহাৰ কৰি হোৱাটছএপ নিয়ন্ত্ৰণ কৰিব পাৰিছিল হেকাৰে। এপটোক লৈ এতিয়া আৰু চিন্তাৰ কাৰণ নাই। হোৱাটছএপে প্ৰকাশ কৰা অনুসৰি অচিৰেই ব্যৱহাৰকাৰীসকলে নিজৰ একাউণ্টসমূহ আপডেট কৰিলেই সুৰক্ষাৰ দিশটোত আৰু কোনো অসুবিধাৰ সন্মুখীন হ'বলগীয়া নহয়। সাৱধান জান শুন বুলি হোৱাটছএপত মেছেজ কৰাৰ আগতে এইকেইটা দিশলৈ নজৰ দিয়ক। জান ভাত খালানে? কি কৰিছা? ক'ত আছা? এনেধৰণে মেছেজ কৰোঁতে এতিয়াৰে পৰা সাৱধান হওক। প্ৰিয়জনৰ সৈতে যোগাযোগ কৰাৰ পৰা অফিচৰ গ্ৰুপলৈ সকলোতেই এতিয়া হোৱাটছএপ এৰাব নোৱাৰা সংগী। পৃথিৱীৰ বেছি সংখ্যক লোকৰেই চেটিং এপ হিচাপে হোৱাটছএপ প্ৰথম পছন্দ। কিন্তু এই হোৱাটছএপ নিৰাপত্তাৰ ক্ষেত্ৰত ভৰসাৰ যোগ্য এপ নে? সম্প্ৰতি হোৱাটছএপৰ নিৰাপত্তাক লৈ বহু প্ৰশ্ন উত্থাপিত হৈছে। গ্ৰাহকৰ একাউণ্ট সুৰক্ষিত ৰখাত হোৱাটছএপ ব্যৰ্থ হৈছে বুলিও অভিযোগ উত্থাপিত হৈছে। হোৱাটছএপৰ বিৰুদ্ধে উত্থাপিত হোৱা এই অভিযোগৰ পিছতেই হোৱাটছএপে এই বিষয়ে বিবেচনা আৰম্ভ কৰা বুলি প্ৰকাশো কৰিছে। ইতিমধ্যে হোৱাটছএপে পুৰণা হোৱাটছএপসমূহ আপডেটৰ বাবে পৰামৰ্শ আগবঢ়াইছে। ছেপ্টেম্বৰৰ আৰম্ভণিতে হোৱাটছএপৰ এইসমূহ গাফিলতিৰ কথা পোহৰলৈ আহিছিল।